গতিকে তোমালোকে জানা প্ৰসংগ বিন্দু মানে কি হয় নহয় জানো এতিয়া কিবা এটা বস্তু বা মোক দূৰত্ব জুখিবলৈ হলে মোক এটা প্ৰসংগ বিন্দুৰ প্ৰয়োজন নহয়নে ধৰি লোৱা মই তোমাক সুধিছো যে তোমাৰ বিদ্যালয়লৈ দূৰত্ব কিমান বা কিমান দূৰ তুমি কি কবা ধৰি লোৱা চাৰি কিলোমিটাৰ বা পাঁচ কিলোমিটাৰ দূৰত্বটো কৰ পৰা জুখিছা তোমাৰ ঘৰৰ পৰা গতিকে তোমাৰ ঘৰখন এই ক্ষেত্ৰত প্ৰসংগবিন্দু হিচাপে আমি লৈছো হয়নে তাৰ পাছত চোৱা শৰণ শৰণ মানে কি হয় প্ৰাৰম্ভিক অৱস্থান আৰু অন্তিম অৱস্থানৰ মাজৰ দূৰত্ব বা কব পাৰা দুটা বিন্দুৰ মাজৰ নূনতম দূৰত্ব হয়নে তাৰ পাছত সুষম গতি মানে কি হয় সমান সমান সময়ত সমান সমান দূৰত্ব অতিক্ৰম কৰিলে তেনে গতিক সুষম গতি বুলি কোৱা হয় ন গতিকে সুষম গতিৰ বিষয়ে যদি জানা তেনেহলে বিষম গতি কি হয় তোমালোকে জানা তাৰপিছত দ্ৰুতি দ্ৰুতি কি হয় গাড়ী এখন স্পীডত গৈ আছে বা ফিফটি কিলোমিটাৰ পাৰ মিনিট স্পীডত গৈ আছে হয়নে আমি যে কওঁ স্পীড সেইটোৱে হৈছে কি দ্ৰুতি হয়নে আৰু দ্ৰুতিৰ লগত যেতিয়া দিশটো থাকে তাক আমি কওঁ বেগ হয়নে সেইকাৰণে দ্ৰুতি এটা স্কেলাৰ ৰাখি আৰু বেগ এটা ৰাখি হয় তাৰপিছত তৰণ হয়নে বেগৰ পৰিৱৰ্তনৰ হাৰ হৈছে তৰণ যদি বেগটো চেইঞ্জ হয় হয়নে স্পীডটো চেইঞ্জ হয় তেনেহলে কি হব তৰণ হব যদি স্পীড একে থাকে কিন্তু দিশটো সলনি হৈ থাকে তেতিয়াও কি হব সেই গতি তৰিত গতি গতিকে এই শব্দ বিলাকৰ লগত তোমালোক ভালদৰে পৰিচিত গতিকে আমি কিছুমান শব্দৰ দ্বাৰা গতিৰ বৰ্ণনা কৰিব শিকিছিলো তাৰ পাছত কি আছিলে কিছুমান আমি গতিৰ বৰ্ণনা কৰিব পাৰো যেনে তোমালোকক এটা উদাহৰণ দিছে চোৱা এটা দণ্ডলেখ দিছে এনেকুৱা লেখক কি কোৱা হয় দণ্ডলেখ হয়নে দণ্ডলেখ বুলি কোৱা হয় এক্স অক্ষৰ ফালে কি আছে বছৰ আছে ৱাই অক্ষৰ ফালে কি আছে শতাংশ যিকোনো তথ্য হব পাৰে হয়নে এই চিত্ৰটোৰ পৰা মই এই কথাখিনি গম পাব পাৰো এইখিনি যিকোনো তথ্য হব পাৰে ধৰি লোৱা উদাহৰণস্বৰূপে আমি ধৰিব পাৰো যে মেট্ৰিক পৰীক্ষাত উত্তীৰ্ণ হোৱা ছাত্ৰ ছাত্ৰীৰ হাৰ বা কিমান শতাংশ কোনটো বছৰত উত্তীৰ্ণ হৈছিলে সেই তথ্য খিনিও হব পাৰে কি হবা তেতিয়া যে দুহেজাৰ দহ চনত হৈছিলে চোৱা হৈছিলে দুহেজাৰ এঘাৰ চনত ধৰি লোৱা ছেভেণ্টি ফাইভ পাৰ্চেণ্ট উত্তীৰ্ণ হৈছিলে দুহেজাৰ বাৰ চনত ছেভেন্টি পাৰ্চেণ্ট দুহেজাৰ তেৰ চনত এইটি পাৰ্চেণ্ট আৰু দুহেজাৰ চৈধ্য চনত নাইণ্টি পাৰ্চেণ্ট বা নব্বৈ শতাংশ লৰা ছোৱালী উত্তীৰ্ণ হৈছিলে গতিকে এইটো এটা মই তোমালোকক উদাহৰণ দিছো হয়নে যিকোনো হব পাৰে তথ্যখিনি গতিকে এনেদৰে ইটৰ সহায়তো মই কিছুমান তথ্য আহৰণ কৰিব পাৰো এতিয়া ক্ৰিকেট খেলৰ বিষয়ে জানানে তোমালোকে জানা ন গতিকে ভাৰতীয় উচ্চ মাধ্য়মিক বিদ্যালয় ক্ৰিকেট দলে অসম উচ্চ মাধ্যমিক বিদ্যালয় ক্ৰিকেট দলৰ বিপক্ষে খেলি সংগ্ৰহ কৰা ৰাণৰ লেখ ৰানৰ ফিফটি ৰাণ ঠিক তেনেকৈ বিশ অভাৰত কৰিছে কিমান এশ ৰান তেনেদৰে চল্লিশ অভাৰত কৰিছে টু ফিফটি ৰান গতিকে এই বিন্দুসমূহ লগ লগাই কি পাইছো মই লেখডাল পাইছো হয়নে গতিকে ইয়াৰ সহায়তো কি পাইছো মই এটা নহয় জানো গতিকে এনেদৰে বৰ্ণনা কৰিম চোৱা তোমালোকৰ ওচৰত এখন তালিকা দেখিছা সময়টো দিয়া আছে ছেকেণ্ডত হয়নে আৰু দূৰত্ব দিয়া আছে মিটাৰত লৰাজন ইয়াত ৰখি আছে তেতিয়ালৈকে তেওঁ কোনো দূৰত্ব অতিক্ৰম কৰা নাই সেইকাৰণে শূন্য মিটাৰত ৰখি আছে তাৰ পাছত চোৱা তেওঁ দুই মিটাৰ দূৰত্ব অতিক্ৰম কৰিলে কিমান সময় ললে আকৌ কৰিলে আৰু কিমান সময় ললে তেওঁ দুই ছেকেণ্ড ঠিক তেনেদৰে এইবাৰ ছয় মিটাৰ দূৰত্ব অতিক্ৰম কৰিছে আৰু সময় লৈছে মুঠ তিনি ছেকেণ্ড ঠিক তেনেকৈ আঠ মিটাৰ দূৰত্ব অতিক্ৰম কৰিছে সময় লৈছে মুঠ চাৰি ছেকেণ্ড আৰু দহ মিটাৰ দূৰত্ব অতিক্ৰম কৰিবলৈ তেওঁ সময় লৈছে পাঁচ ছেকেণ্ড হয়নে ইয়াতে ভালদৰে লক্ষ্য কৰিলে গম পাবা যে প্ৰতি ছেকেণ্ডত তেওঁ দুই মিটাৰ কে দূৰত্ব অতিক্ৰম কৰিছে চোৱা প্ৰতি ছেকেণ্ডত দুই মিটাৰকে দূৰত্ব অতিক্ৰম কৰিছে তেওঁ হয়নে এই তথ্যখিনি এতিয়া মই লেখত কেনেদৰে বহোৱা হয়নে ইয়াৰ পৰা মই কি পাম দূৰত্ব সময় লেখ এটা পাম হয় গতিকে ৱাই অক্ষই মোৰ দূৰত্ব সূচাইছে আৰু এক্স অক্ষৰ ফালে সুচাইছে সময় তোমালোকে লেখ আঁকিব জানা গতিকে হয় গতিকে এক্স চেণ্টিমিটাৰে জিৰ' পইণ্ট ফাইভ ছেকেণ্ড সুচাইছে এইখিনি চেণ্টিমিটাৰ বুলি ধৰি লৈছো মই এক্স চেণ্টিমিটাৰে জিৰ' পইণ্ট ফাইভ ছেকেণ্ড সুচাইছে

ছয় মিটাৰ চাৰি ছেকেণ্ডত আঠ মিটাৰ পাঁচ ছেকেণ্ডত দহ মিটাৰ দূৰত্ব এডাল সৰল ৰেখা পাম হয়নে এডাল মই কি পাম সৰল ৰেখা পাম নহয় জানো গতিকে চোৱা ৱাই ৰক্ষৰ ফালে চোৱা দুই মিটাৰ দূৰত্ব প্ৰতি ছেকেণ্ডত দুই মিটাৰ দূৰত্ব প্ৰতিনে কি ধৰণৰ সুষম গতি কিয় কাৰণ সমান সমান সময়ন্ত সি সমান সমান দূৰত্ব অতিক্ৰম কৰিছে গতিকে বস্তু এটা সুষম দ্ৰুতিৰে গৈ থকা অৱস্থাৰ দূৰত্ব সময় লেখে গতিৰ দূৰত্ব সময় লেখাল সদায় কি হব এডাল হব হয়নে সদায় এডাল কি হব সৰল ৰেখা বা ষ্ট্ৰেইট লাইন হব ন এতিয়া চোৱা সেই লাইনডালৰ বা ৰেখাডালৰ দুটা বিন্দু মই ধৰিছো এ আৰু বি যিকোনো দুটা ধৰিব পাৰা ইয়াতো ধৰিব পাৰা তোমালোকে এ বি ঠিক আছে তাৰপিছত ৱায়ক্ষৰ ফালে চোৱা বিৰ বিন্দুটো কি হৈছে ছয় আৰু এই কাৰণে ৱাই অক্ষৰ বিন্দুটো হৈছে চাৰি গতিকে কিমান দূৰত্ব বিন্দুটোৰ পৰা বিন্দুটোলৈ অতিক্ৰম কৰিছে মাইনাছ ফ'ৰ তাৰমানে দুই মিটাৰ বুজি পাইছা এৰ পৰা বিলৈ হোৱা স্থানান্তৰত কিমান দূৰত্ব অতিক্ৰম কৰিছে এত আছিলে চাৰি বিট আছিলে ছয় মোক লাগে কি এই মাজৰ খিনি মাজৰ খিনি লাগে হয়নে গতিকে ইয়াৰ পৰা ইয়াৰ পৰা এইখিনি মই বিয়োগ কৰি দিম তেতিয়া মই মাজৰ দূৰত্বটো নাপাম জানো এই মাজৰ দূৰত্বটো পাম মই হয়নে সেইকাৰণে কি কৰিছো ছিক্সৰ পৰা ফ'ৰ মাইনাছ কৰিছো মই কিমান পালো দুই মিটাৰ এতিয়া কিমান সময় লৈছে বাৰু এই পৰা বিলৈ যাওঁতে কিমান সময় লৈছে মোক লাগে এই মাজৰ খিনি হয়নে গতিকে এইখিনিৰ পৰা এইখিনি মান কিমান তিনি ছেকেণ্ড তাৰ পৰা মই কি বিয়োগ কৰিম এইখিনি তাৰমানে দুই ছেকেণ্ড তিনিৰ পৰা দুই বিয়োগ কৰিলে কিমান থাকে এক ছেকেণ্ড গতিকে এৰ পৰা বি লৈ যাওঁতে কিমান সময়ৰ প্ৰয়োজন হৈছে থ্ৰী মাইনাছ টু ওৱান ছেকেণ্ড বুজি পাইছা গতিকে দ্ৰুতি কি হব টু মিটাৰ বাই ওৱান ছেকেণ্ড গতিকে দুই মিটাৰ পাৰ ছেকেণ্ড দ্ৰুতি হব কিমান দুই মিটাৰ পাৰ ছেকেণ্ড হয়নে এতিয়া যিকোনো দুটা বিন্দু ধৰি লোৱা পি কিউ হয়নে কিউলৈকে অতিক্ৰম কৰা দূৰত্ব এছ টু পি লেকেন গতিকে পিৰ পৰা কিউলৈ যাওঁতে কিমান দূৰত বুজি পাইছা তাৰ পাছত পিৰ পৰা কিউলৈ হোৱা স্থানান্তৰত বস্তুটো প্ৰয়োজন হোৱা সময় কিমান হব টি টু মাইনাছ টি ৱান কাৰণ কিউলৈকে ধৰি লোৱা টি টু লৈছিলে টিলেকে ললে টি ওৱান সময় ঠিক আছে মই ধৰি লৈছো টি ওৱান আৰু টি টু ধৰি লৈছো টি মানে আৰু এছ টু দূৰত্বৰ কাৰণে ধৰি লৈছো গতিকে পি পৰা কি লৈ যাওঁতে কিমান সময় লাগিছে টি টু মাইনাছ টি ৱান আগৰ নিচিনাকে থ্ৰীৰ পৰা দুই বিয়োগ কৰিছিলো তিনিৰ পৰা দুই বিয়োগ কৰিছিলো মই এক পাইছো ঠিক তেনেকৈ টি টুৰ পৰা টি ওৱান বিয়োগ কৰিম মই গতিকে গতিকে সময় দূৰত্ব লেখৰ সহায়ত আমি কোনো গতিশীল বস্তুৰ দ্ৰুতি নিৰ্ণয় কৰিব পাৰো হয়নে বস্তুটোৱে যেতিয়া আমি চাই অহা বস্তুটোৱে গতিকে দ্ৰুতিক যদি মই এছেৰে প্ৰকাশ কৰো তেনেহলে এছ ইকুৱেল টো কি হব এছ টু মাইনাছ এছ ওৱান বাই টি টু মাইনাছ টি ওৱান ঠিক আছে গতিকে দূৰত্ব সময় লেখৰ সহায়ত আমি কি গম পাওঁ নিৰ্দিষ্ট সময়ৰ কোনো বস্তুৱে অতিক্ৰম কৰা দূৰত্ব নিৰ্ণয় কৰাত সহায় কৰে আৰু বস্তু এটাৰ নিৰ্ণয় কৰাত সহায় কৰে এতিয়া চোৱা কি দেখিছা স্ক্ৰীণত দুজন লৰাই সাঁতুৰি আছে হয়নে চুইমিং পুল এটাত সাঁতুৰি আছে দুয়োজনে ধৰি লোৱা ৰাহুল আৰু ভাৰ্গৱে সাঁতুৰি আছিলে তেওঁলোকৰ এটা লেখ দিয়া হৈছে মোক দূৰত্ব সময় লেখ এটা দিয়া হৈছে হয়নে তেওঁলোকৰ গতিৰ দূৰত্ব সময় লেখ এটা মোক দিয়া হৈছে হয়নে ৰাহুলৰ লেখডাল এইডাল আৰু ভাৰ্গৱৰ এইডাল এই লেখটো চাই কি নিৰীক্ষণ কৰিছা বাৰু সিহঁতে একে দূৰত্ব অতিক্ৰম কৰিছে চোৱা ইমান খিনি দূৰত্ব অতিক্ৰম কৰিছে কাৰণ দূৰত্বটো দূৰত্বীঘল হয় আৰু ভাৰ্গৱে একে দূৰত্ব অতিক্ৰম কৰিছে কিন্তু বেলেগ কি হব সিহঁতক প্ৰয়োজন হোৱা সময়ৰ কোনোবাই বেছি জোৰকে সাঁতুৰিব কোনোবাই লাহে লাহে সাঁতুৰিব হয়নে গতিকে ৰাহুলক কিমান সময়ৰ প্ৰয়োজন হৈছে চোৱা ইমান খিনি আৰু ভাৰ্গৱক প্ৰয়োজন হৈছে ইমান খিনি তাৰমানে সময়টো বাঢ়ি গৈ থাকে নহয় জানো গতিকে একে দূৰত্ব অতিক্ৰম কৰিবলৈ তাক বেছি সময়ৰ প্ৰয়োজন হল ইয়াতে এক দুই তিনি চাৰি পাঁচ ছয় এনেকে নাম্বাৰবোৰ দি লব পাৰা হয়নে সংখ্যাবিলাক সময়ৰ যদি নিদিয়াকেও চোৱা তেনেহলে একে দূৰত্ব অতিক্ৰম কৰিবৰ কাৰণে ৰাহুল আৰু ভাৰ্গৱৰ মাজত কাক বেছি সময়ৰ প্ৰয়োজন হল ভাৰ্গৱক ভাৰ্গৱক প্ৰয়োজন হৈছে একে দূৰত্ব অতিক্ৰম কৰিবলৈ হয় এতিয়া চোৱা তিনিজন লৰাৰ মাজত চাইকেল চলোৱা প্ৰতিযোগিতা হৈছে তাৰে দূৰত্ব সময় লেখ অংকন কৰা হৈছে কোন প্ৰতিযোগিতাখনত প্ৰথম হল তিনিওজন ল'ৰাৰ মাজত চাইকেল চলোৱা প্ৰতিযোগিতা হৈছিলে আৰু সেই প্ৰতিযোগিতাৰ পৰা দূৰত্ব সময় লেখ আমাক দিয়া হৈছে দেই কৰিছিলে চলোৱা প্ৰতিযোগিতাত অংশগ্ৰহণ ৰাজীৱ আনন্দ আৰু ভাৰত ত' সিহঁতৰ দূৰত্ব সময় লেখ মোক দিয়া আছে চোৱা আকৌ চাইকেল চলোৱা প্ৰতিযোগিতা গতিকে দূৰত্ব সমান হব একে দূৰত্ব অতিক্ৰম কৰিব ধৰি লোৱা এশ মিটাৰ দৌৰ দুশ মিটাৰ দৌৰত এশ মিটাৰ অতিক্ৰম কৰিব বা দুশ মিটাৰ দৌৰত্বানোযোগিতাখনতো সকলোৱে একে দূৰত্ব অতিক্ৰম কৰিব লাগিব কিন্তু সময় বেলেগ বেলেগ হব কোনোবাই সোনকালে গৈ পাব সিফাৰ্ষ্ট হব প্ৰতিযোগিতাখনত কোনোবাই অকণমান দেৰিকে গৈ পাব নহয় জানো গতিকে চোৱা ৰাজীৱ আনন্দ আৰু ভাৰতৰ দূৰত্ব সময় লেখ মোক দিয়া আছে সিহঁতৰ চাইকেল চলোৱা প্ৰতিযোগিতাৰ তোমালোকে এই লেখটো চাই মোক কব লাগে সেই প্ৰতিযোগিতাখনত কোন প্ৰথম হল বিজয় কোন হল কি চাম আমি সময়টো চাম দূৰত্বটো একে আছে গতিকে ৰাজীৱে কিমান সময়ত আনন্দই কিমান সময়ত ভাৰতে কিমান সময়ত অতিক্ৰম কৰিছে কোনে আটাইকে কম সময় লৈছে ৰাজীৱ হয়নে আটাইতকে কম সময়ত ৰাজীৱে লৈছে তাৰমানে সি আটাইতকে সোনকালে প্ৰতিযোগিতাখন কমপ্লিট কৰিছে গতিকে কোন প্ৰথম হল ৰাজীৱ এতিয়া চোৱা নিয়মিত সময়ৰ অন্তৰালত এখন গাড়ীয়ে ৰেগুলাৰ ইণ্টাৰভেল অফ টাইম ঠিক আছে নিয়মিত সময়ৰ অন্তৰালত এখন গাড়ীয়ে অতিক্ৰম কৰা দূৰত্ব হয়নে প্ৰথমতে গাড়ীখন ৰৈ আছে এক মিটাৰ গৈছে তাৰপিছত আঠ ছেকেণ্ড সময়ত ষোল্ল মিটাৰ গৈছে দহ ছেকেণ্ডত পঁচিছ মিটাৰ গৈছে হয়নে এই গাড়ীখনৰ দূৰত্ব সময় লেখ মই এতিয়া অংকন কৰিম বিন্দুবোৰ বহাই গলে গম পাইছা এক মিটাৰ তাৰপৰা আকৌ চাৰি ছেকেণ্ডত চাৰি মিটাৰ তাৰপৰা আকৌ ছয় ছেকেণ্ডত ন মিটাৰ এনেকে বিন্দুকেইটা মই বহাই দিলো বহাই পেলাই লগ লগাই দিলে কি পাইছো মই এডাল বক্ৰ পাইছো হয়নে গতিকে কি গম পাইছো যে এই গাড়ীখনৰ গতি বিষম গতি চোৱা হয়নে তালিকাখন চালেও গম পাবা নহয় জানো সি যিমান সমান সময়ত সমান দূৰত্ব অতিক্ৰম কৰা নাই গতিকে গাড়ীখনে বিষম গতিৰে বা বিষম দ্ৰুতিৰে গতি কৰিছে বিষম গতিৰে গতি কৰা কোনো বস্তুৰ দূৰত্ব সময় লেখ সদায়েই বক্ৰ হব আৰু সুষম গতিত সদায় সৰল ৰেখা হব তাৰপিছত চোৱা এতিয়া চোৱা কুকুৰটো প্ৰাৰম্ভিক বিন্দু বা প্ৰসংগ বিন্দু এটা মই ধৰি লৈছো তাৰ পৰা দুই মিটাৰ দূৰত্বত আছে আৰু সময়টো বাঢ়ি গৈ আছে দেখিছা কিন্তু কুকুৰটো তাৰ নিজৰ জেগাতে আছে হয়নে কুকুৰ পোৱালিটো তাৰ নিজৰ জেগাতে আছে গতিকে ইয়াৰ দূৰত্ব সময় লেখ অংকন কৰিলে কি পাবা অক্ষত দূৰত্ব আগৰ নিচিনাকে দুই মিটাৰ দূৰত্বত হয়নে পোন্ধৰ ছেকেণ্ডতো সি দুই মিটাৰ দূৰত্বতে আছে বিশ ছেকেণ্ড পঁচিশ ছেকেণ্ডতো সি দুই মিটাৰ দূৰত্বতে আছে গতিকে মই বিন্দুক এটা লগ লগাই কি পালো এডাল সৰল ৰেখা পালো কিন্তু সি সময় অক্ষৰ সমান্তৰাল এডাল সৰল ৰেখা তাৰমানে এক অক্ষৰ সমান্তৰাল এডাল সৰল ৰেখা হয়নে গতিকে স্থিতিশীল বস্তু এটাৰ দূৰত্ব সময় লেখ কুকুৰটো কি অৱস্থাত আছিলে স্থিতিশীল অৱস্থাত আছিলে হয়নে সময়ৰ লগে লগে তাৰ অৱস্থান সলনি হোৱা নাই গতিকে সি স্থিতিশীল অৱস্থাত আছিলে গতিকে স্থিতিশীল বস্তু এটাৰ দূৰত্ব সময় লেখ কি হব এডাল সৰল ৰেখা হব আৰু সময় অক্ষৰ সমান্তৰাল এডাল সৰল ৰেখা হব ঠিক আছে যদি কোনো বস্তুৰ দূৰত্ব সময় লেখ সময় অক্ষৰ সমান্তৰাল এডাল সৰল ৰেখা হয় তেন্তে বস্তুটো ৰৈ আছে ঠিক আছে এতিয়া চোৱা শিলাৰ নিজৰ ঘৰৰ পৰা দোকানলৈকে যাত্ৰাৰ সময় দূৰত্ব লেখ ঠিক আছে কি কৈছে চোৱা ৱাই অক্ষত দূৰত্ব দিয়া দেই পাঁচ মিনিট দহ মিনিট এনেকে চোৱা পোন্ধৰ মিনিটলৈকে পোন্ধৰ মিনিটত সিলাই কিমান দূৰত্ব অতিক্ৰম কৰিলে এক হেজাৰ মিটাৰ তাৰমানে এক কিলোমিটাৰ আৰু এইখিনিলৈকে শিলাৰ গতি কি হয় সুষম হয়নে গতিকে শিলাই সুষম গতিৰে আগবাঢ়ি পোন্ধৰ মিনিটত এক কিলোমিটাৰ দূৰত্ব অতিক্ৰম কৰি দোকান পাইছে ধৰি লোৱা তাই দোকানখন তাইৰ ঘৰৰ পৰা এক কিলোমিটাৰ দূৰত অৱস্থিত তাই কিমান সময় লাগিছে দোকানখন পাবলৈ পোন্ধৰ মিনিট তাৰ পাছত কি চোৱা তাই স্থিতিশীল অৱস্থাত আছে হয়নে পিছৰ টুকুৰাই কি দেখুৱাই যে তাই স্থিতিশীল অৱস্থাত আছে সময়ৰ লগত পৰিৱৰ্তন বুজি পাইছা লেখডাল এতিয়া চোৱা দুজন লৰা এ আৰু বি একেটা পথেৰে চাইকেল চলাই গৈছে সিহঁতৰ দূৰত্ব সময় লেখ মোক দিয়া আছে একেটা পথেৰে গৈছে চাইকেল চলাই দেই সময়টো দিয়া আছে মিনিটত ফালে দূৰত্ব দিয়া হৈছে মোক মিটাৰত এতিয়া চোৱা লেখালৰ পৰা কি কৈছে বিয়ে বিৰ যাত্ৰাটো ষ্টাৰ্ট হৈছে জিৰ পৰা হয়নে কিন্তু এৰ অকণমান পিছৰ পৰা ষ্টাৰ্ট হৈছে নহয় জানো অকমান দেৰিকে ষ্টাৰ্ট কৰিছে এ হয়নে গতিকে এ কিমান সময়ৰ পিছত তাৰ যাত্ৰা আৰম্ভ কৰিছে চল্লিশ মিনিট পিছত যাত্ৰা আৰম্ভ কৰিছে হয়নে চল্লিশ মিনিট পিছত যাত্ৰা আৰম্ভ কৰিছে যেতিয়া যাত্ৰা আৰম্ভ কৰিছে তেতিয়া বি কিমান দূৰ আগবাঢ়িলে যেতিয়া এ যাত্ৰা আৰম্ভ কৰিছে বি অলৰেডি এশ মিটাৰ দূৰত্ব অতিক্ৰম কৰিলে হয় তাৰ পাছত চোৱা বুজি পাইছা কথাটো যেতিয়া এ আৰম্ভ কৰিছে বি অলৰেডি এশ মিটাৰ দূৰত্ব অতিক্ৰম কৰিলে কোনে বেছি খৰকে যাত্ৰা আৰম্ভ কৰো কোনে বেছি খৰ্কে যাত্ৰা কৰিছে তাৰমানে একে দূৰত্ব চোৱা একে দূৰত্ব ন চাৰিশ মিটাৰ অতিক্ৰম কৰিছে দুয়োটাই চাৰিশ মিটাৰ অতিক্ৰম কৰিবলৈ কাক আটাইতকে কম সময়ৰ প্ৰয়োজন হৈছে এক দৰকাৰ হৈছে এশ বিশ মিনিট কিন্তু বিগ দৰকাৰ হৈছে এশ ষাঠি মিনিট গতিকে খৰ্কে কোনে যাত্ৰা কৰিছে হয়নে আৰু কিমান দূৰত্বত এ আৰু বি লগ হৈছে এ আৰু বি লগ কত হৈছে এ বিন্দুটোত হয়নে দুয়োজন লগ হৈছে কিমান দূৰত্ব লগ হৈছে দুশ মিটাৰ দূৰত্বত আৰু আশী মিনিটত লগ হৈছে দুয়োজন বুজি পাইছা আকৌ চোৱা আগৰ নিচিনাকে লৰাজনে কি কৰিছে জিৰ'ৰ পৰা ষ্টাৰ্ট কৰিছে হয়নে প্ৰথম অৱস্থাত তেওঁ তাৰ পৰা তেওঁ ষ্টাৰ্ট কৰি কি কৰিছে উদাহৰণ এইটো সুষম গতি ইয়ালৈকে সুষম গতি তাৰ পাছত লৰাজন কি হৈছে ঘূৰি আহিছে হয়নে গতিকে দূৰত্ব কি হব টেন মিটাৰ শৰণ কি হবাৰ চোৱা এইখিনিতে বস্তু এটা বুজিব লাগিব তোমালোকে ধৰি লোৱা ধৰি লোৱা লৰাজন ইয়াত আছিলে জিৰ' মিটাৰত তেওঁ গৈ পেলাই আকৌ ঘূৰি আহিলে হয় নে ইয়ালৈকে আকৌ ঘূৰি আহিলে নহয় জানো তেওঁ যিমান দূৰত্ব অতিক্ৰম কৰিছে এই বিন্দুটোৰ পৰা এই বিন্দুটোলৈকে যিমান দূৰ সেইখিনি হব দূৰত্ব কিন্তু শৰণ কিমান হব ইয়াৰ পৰা ইয়ালৈকে ধৰি লোৱা ইয়াত জিৰ' মিটাৰ আছে এইখিনি দহ মিটাৰ এইখিনি ফাইভ মিটাৰ বুজি পাইছা লৰাজনে অতিক্ৰম কৰা দূৰত্ব কিমান হব যদি সি এইৰ পৰা আৰম্ভ কৰি বিধ গৈ ৰখে কিমান দূৰত্ব অতিক্ৰম কৰিছে দহ মিটাৰ যোগ ফাইভ মিটাৰ শৰণ এইব তাৰ শৰণ বুজি পাইছা বুজি পাইছা নে নাই কি কৈছে সীতাৰ ঘৰৰ পৰা দোকানলৈ আৰু দোকানৰ পৰা ঘৰলৈ যাত্ৰাৰ লেখৰ এক অংশ দেখুওৱা হৈছে প্ৰথম ত্ৰিশ মিনিটত সীতাৰ দ্ৰুতি কিমান হব উলিয়াব লাগে দ্ৰুতি কৈছে দ্ৰুতি সকলোৱে জানা দূৰত্ব বাই সময় এইখিনিতে কি কৈছে কিলোমিটাৰ পাৰ আৱাৰত কিন্তু আমাৰ তালিকাখনত মিনিট আছিলে সেইটো কাৰণে কি কৰিলো কিমান মিনিট আছিলে থাৰ্টি মিনিট হয়নে থাৰ্টি মিনিটত প্ৰথম থাৰ্টি মিনিট বুলি কৈছে

আৱাৰ তাৰপিছত চোৱা কি কৈছে লেখডাল বুজি পাইছা আগৰ নিচিনা ৱাই অক্ষৰ ফালে দিয়া আছে কিলোমিটাৰত আৰু তাৰপিছত কৈছে সীতাই দোকানখনত চল্লিশ মিনিট সময় কটালে দেই তাৰপিছত তাই ঘৰলৈ চল্লিশ কিলোমিটাৰ পাৰ আৱাৰ বেগত ঘূৰি আহিলে ভ্ৰমণৰ লেখটো সম্পূৰ্ণ কৰা হয়নে ভ্ৰমনৰ লেখটো সম্পূৰ্ণ কৰিব লাগে কি কৈছে সীতাই দোকানখনত চল্লিশ মিনিট সময় কটালে তাৰ পিছত তাই ঘৰলৈ চল্লিশ কিলোমিটাৰ পাৰ আৱাৰ বেগত ঘূৰি আহিলে হয়নে এইখিনিতে কি কৈছে চোৱা আমাৰ দি মানে যদি দূৰত্ব বা ধৰি লোৱা প্ৰথমতে ধৰি লোৱা স্পীড বা দ্ৰুতি দ্ৰুতি মানে কি হয় দূৰত্ব বাই সময় এই ফৰ্মাটোৰ পৰা মই সময় আৰু দূৰত্ব উলিয়াব পাৰো পাৰো নাই পাৰো নে সময় কি হব তেতিয়া দূৰত্ব দ্ৰুতি লিখিব পাৰো মই বা দূৰত্ব যদি লিখো মই দ্ৰুতি ইনটো সময় লিখিব পাৰো বুজি পাইছা ইয়াতে টি মানে হৈছে টাইম ডি মানে ডিচটেন্স এছ মানে স্পীড গতিকে টাইমটো

প্ৰথমতে চোৱা জিৰ পৰা গৈছে তাৰপিছত ত্ৰিশ মিনিটত অতিক্ৰম কৰিলে দহ কিলোমিটাৰ হয়নে ইয়ালৈকে গল কিমান চোৱা বিশ কিলোমিটাৰ গল ষাঠি মিনিট বা এক ঘণ্টাত তাৰ পৰা কিমান সময় ৰখিলে তাই দোকানখনত ৰখিলে ধৰি লোৱা তাই বিশ কিলোমিটাৰ দূৰত্ব তাইৰ দোকানখন দূৰত তাইৰ দোকানখনত কিমান ৰখিলে ষাঠি মিনিটৰ পৰা এই এশলৈকে চল্লিশ মিনিট সময় তাই ৰখিলে ন দোকানখনত হয় নাই চল্লিশ মিনিট সময় তাই ৰখিলে হয় নাই তাৰ পৰা তাই আকৌ ঘৰলৈকে ঘূৰি আহিব এইখিনি চোৱা দূৰত্ব জিৰ' মিটাৰ তাৰমানে তাই ঘৰখনলৈ ঘূৰি আহিব নিজৰ কিন্তু সময় কিমান লাগিব সেইটো মোক লাগে আৰু মই কেলকুলেট কৰি কি পালো সময় লাগিলে মোক বিশ মিনিট সেইকাৰণে মই কি কৰিছো এশ বিশছো বুজি পাইছা পাইছা নাই গতিকে এইখিনিতে তোমালোকক গড় দ্ৰুতি উলাব দিছে পাৰিবানে তোমালোকে গড় দ্ৰুতি উলিয়াবলৈ কি আছিলে অতিক্ৰম কৰা মুঠ দূৰত্ব বা অতিক্ৰম কৰা মুঠ সময় মুঠ কিমান দূৰত্ব অতিক্ৰম কৰিছে অহা যোৱা ধৰিব লাগিব তোমালোকে চোৱা অহা যোৱা বিশ হয়নে বিছ কিলোমিটাৰ গৈছে আকৌ বিশ কিলোমিটাৰ আহিছে নহয় তাই ঘূৰি গতিকে চল্লিশ হব মুঠ লৈছে এশ বিশ মিনিট গতিকে ওলাই দিব পাৰিবা কিলোমিটাৰ পাৰ মিনিটত ওলাব খালি বুজি পাইছা বুজি পাইছা গতিকে আহ তোমালোকৰ আজিৰ ক্লাছটো মই ইয়াতে সামৰিছো তোমালোকে এইখিনি ভালকে পঢ়িবা গতি চেপ্তাৰটো বহুত গুৰুত্বপূৰ্ণ চেপ্তাৰ হয় ভালকে পঢ়িবা হয়নে লেখবোৰ ভালকে চাবা অধ্যয়ন কৰিব শিকিবা নিজে হব গতিকে তোমালোকৰ আজিৰ ক্লাছটো মই ইয়াতে সামৰো থেংক ইউ